নমস্কাৰ। আজি লক্ষী পূজাৰ দিনা সকলোকে লক্ষী পূজাৰ সেৱা জনাইছোঁ। মোৰ এটা প্ৰশ্ন বিশেষভাৱে আছে। আজি বহুদিন ধৰি আমি কৈ আছোঁ যে মদৰ ৰাজহৰে চৰকাৰে মচনত দপদপাই আছে। ইতিমধ্যে পূজা পাৰ্বণবিলাক হৈ গৈছে, সকলোকে হিতাধিকাৰী সজাইছে। আমি কৈছোঁ মণ্ডপে মণ্ডপে 10,000 টকাকৈ দিয়া হৈছে। যোৱা দুৰ্গা পূজাত কেৱল মাত্ৰ গুৱাহাটীত 4 দিনত 22,50,00,000 টকাৰ মদৰ পৰা তেওঁলোকে মদৰ বিক্ৰী হৈছে, আৰু সেইটো কথা বহুত ডাঙৰ হৰফৰে খবৰ কাকতত বিজ্ঞাপন হিচাপে আহিছে। অত্যন্ত লজ্জাজনক কথা, দুৰ্ভাগ্যজনক কথা। আমি দিনে নিশাই বিভিন্ন অঞ্চলত ঘূৰি ফুৰোঁ, উজান বজাৰ, আপুনি বিভিন্ন ধৰণৰ গুৱাহাটীৰ পল্টন বজাৰ, উজান বজাৰ, আপুনি হাতীগাঁও কওক, ভেটাপৰা কওক, ঘোঁৰামৰা কওক, মানে যি জেগালৈকে আপুনি নাযাওক কিয়, গলিয়ে গলিয়ে মদৰ বেহা। বহু মাতৃয়ে আমাক লগ পালে দুখ কৰে যে মোৰ পুত্ৰ, মই সেইদিনাখন হাতীগাঁও থানাত গৈ এগৰাকী মাতৃয়ে অচিক কৈছে, হয় ইয়াক গুলিয়াই মাৰক নহ'লে মোক গুলিয়াই মাৰক, পুত্ৰই মদ খাই অত্যাচাৰ কৰাত মাকে জীয়াই থাকিবৰ কাৰণে নিজে মাকে আহি হাতীগাঁও থানাত অচিক কৈছে, হয় তাক গুলিয়াই মাৰক নহয় মোক গুলিয়াই মাৰক। আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সকলোকে হিতাধিকাৰী সজায়, মদৰ ৰাজহৰে তেওঁ সকলোকে আঁচনি দিয়াৰ যিটো দম্ভ মাৰে, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ অলপো যদি চকুলজ্জা আছে, অলপো যদি মুখ্যমন্ত্ৰী হিচাপে যদি তেওঁ সঁচাকৈ দায়িত্ববোধ আছে, মদৰ আৰু যাতে গুৱাহাটীত আৰু 26খন দোকান আজি একদম প্ৰতিদিন পেপাৰত আপোনাৰ তেখেতে দিছে তৎপৰ আবকাৰী বিভাগ গুৱাহাটীত আৰু 26খন মদৰ দোকান দিব। মুখ্যমন্ত্ৰী মহোদয়ক মই এটা পোনপটীয়াভাৱে প্ৰশ্ন কৰিব বিচাৰিছোঁ, আপুনি মচনত দখল কৰিবৰ কাৰণে সকলোতে আঁচনি দি মন্দিৰ, নামঘৰ, পূজা, বিহু, সত্ৰ সকলোতে আপুনি আঁচনি দিছে, আমাৰ আপত্তি কৰিবলগীয়া নাই, কিন্তু ৰাজহ গোটাইছে এই আঁচনি লোৱাৰ অভিভাৱকসকলে কিন্তু অকপতে স্বীকাৰ নকৰিলেও এটা কথা জানি থোৱা ভাল যে আমি যি আঁচনিৰ এই মানে মেৰ পাকত সোমাইছোঁ, এই প্ৰত্যেকটো আঁচনি এফালে 10,000 টকাৰ চেক লৈছোঁ, আনফালে আপোনাৰ ল'ৰা আৰু ছোৱালীত মদৰ বা ড্ৰাগছৰ আসক্ত হ'বলগীয়া অৱস্থা হৈছে। যেতিয়া এটা মানে স্বাভাৱিক প্ৰক্ৰিয়া, যেতিয়া এটা বস্তু উভৈনদী হৈ যাব মাৰ্কেটত, তেতিয়া মানুহে তাক সেৱন কৰিবই। মুখ্যমন্ত্ৰী মহোদয়ক কৈছে মদৰ দোকানৰ দি ৰাজহ লৈ পেলাই আপুনি চৰকাৰৰ আঁচনি দিয়ে বাহ বাহ লোৱা এই কামবিলাক বন্ধ কৰক। আৰু মোৰ ৰাইজলৈ এটা পোনপটীয়াভাৱে ৰাইজৰ ওচৰত মোৰ এটা প্ৰশ্ন আছে যে আপোনালোকে এই কথাবিলাকত মাত নিদিব নেকি? আপোনাৰ ল'ৰা ছোৱালী কোনোবা এজনে যদি মদ খোৱা নাই, তেতিয়াহ'লে আপুনি মানে কাষৰজন যদি মদাহী হৈছে, তেতিয়াহ'লে আপুনি কোনো মাত নামাতিব নেকি? আজি পীযুষ হাজৰিকা বা বিভিন্নসকলে ৰিহেব চেণ্টাৰত গৈছে যে ড্ৰাগছ আসক্তসকলৰ মাজত বা মদ খোৱা মানুহবিলাকৰ ক্ষেত্ৰত যে এওঁলোকে কৈছে যে এফালে এওঁলোকে কি কৰিছে, মদ আসক্তসকলৰ কাৰণে ৰিহেব চেণ্টাৰ কৰিছে, ড্ৰাগছ আসক্তৰ কাৰণে ৰিহেব চেণ্টাৰ কৰিছে, আকৌ মদ খাইছে বুলি পূজাত মৰিয়াই মৰিয়াই মানুহক মানে আত্মহত্যা কৰিবলগীয়া অৱস্থালৈকে লৈ গৈছে, মদ খাইছে বুলি আকৌ পাইপ ফুকাইছে। হোৱাট নন চেন্স ইট ইজ! এফালে মদৰ ৰাজহৰে আপোনালোকে ল'ৰা ছোৱালীক মানে কুঠাৰঘাত কৰিছে, আনফালে দোকান খুলিছে, স্কুল বন্ধ কৰিছে। এনেকুৱা এটা পৰ্যায়ত যদি মই গুৱাহাটীবাসী প্ৰত্যেকজন নাগৰিকলৈ মোৰ বিনম্ৰভাৱে হাত জোৰ কৰি অনুৰোধ যে আজি তাৰিখত আপুনি আৰু দুদিনমানৰ পিছত গধূলাৰ পৰা আপুনি ওলাই যাবলৈ, আজি তাৰিখত মদৰ দোকানবিলাকত চাব, আগতে এটা চকু লজ্জা আছিল যে মদৰ দোকানত মানুহে লুকা চুৰিকৈ মদ কিনিছিল, এতিয়া এটা এটা আভিজাত্য হৈ গ'ল। কাৰণ চৰকাৰে কৈছে ভাল মদ খাওক, চৰকাৰে কৈছে যে ভাল মদ খাওক, আমি ভাল মদ দিছোঁ খাওক, চৰকাৰে মদ আৰু মদ খাবলৈ ইনডাইৰেক্টলি মদ ড্ৰাগছ এইবিলাক খাবলৈ, আগতেতো যেতিয়া স্বাস্থ্যমন্ত্ৰী আছিলে হিমন্ত বিশ্ব শৰ্মাই তেতিয়া গুটকা চুটকা বন্ধ কৰিবৰ কাৰণে বিৰাট ডাঙৰ এটা হাতত মানে তেওঁ পৰিকল্পনা লৈছিলে, আৰু যেতিয়া সেই গুটকা চুটকাৰ কোম্পানীৰ পৰা মোটা অংকৰ ধন পাই গ'ল, এতিয়া হিমন্ত বিশ্ব শৰ্মাই গুটকাৰ বিষয়ত মাত নামাতা হ'ল। দুৰ্ভাগ্যজনক কথা, মই অসমৰ প্ৰতিজন সচেতন অভিভাৱকক কৈছোঁ যে সজোৰে এটলিষ্ট, বাকী কথাত আপোনালোকে কাক সমৰ্থন কৰে বেলেগ কথা, মদৰ যাতে পুনৰ যাতে কোনো ধৰণৰ দোকান দিব নোৱাৰে তাৰ কাৰণে অভিভাৱকসকলে আপোনালোকে মাতক, মোৰ পৰিয়ালত মদ নাখাওঁ, মোৰ ছোৱালীয়ে মদ নাখায়, তাৰ অৰ্থ এইটো নেকি যে আপোনাৰ বাকী ঘৰৰ ছোৱালীয়ে ধ্বংস হওক, বাকী ঘৰৰ ল'ৰা ছোৱালী ধ্বংস হওক? আজি তাৰিখত আপুনি স্কুল কলেজত যাওক, 9-10ৰ ল'ৰা ছোৱালীৰ স্কুলৰ বেগৰ ভিতৰত মদৰ বটল উদ্ধাৰ হৈছে। দুৰ্ভাগ্যজনক কথা, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক এটা আমি অনুৰোধ কৰিছোঁ যে আপোনাৰ দিনত অসমখন বহু ধ্বংস হ'ল, স্কুল বন্ধ কৰি মদৰ দোকান দিবলৈ লজ্জা থকা কোনো মুখ্যমন্ত্ৰীয়ে অন্তত খবৰ কাগজত এনেকুৱা এডভাৰটাইজ নিদিয়ে যে আবকাৰী বিভাগে তৎপৰ হৈছে মদৰ দোকান খুলিবৰ কাৰণে। এতিয়া ৰাইজ সজাগ হওক, সচেতন হওক, আৰু যাতে মদৰ দোকান খুলি পেলাই উলিয়াই গলিয়ে যাতে ল'ৰা ছোৱালীক যাতে ভৱিষ্যত ধ্বংস নকৰে তাৰ কাৰণে ৰাইজক আহ্বান জনাইছোঁ। কাৰণ এজন মুখ্যমন্ত্ৰীক কৈ লাভ নাই, আৰু আপোনালোককো মই ৰাইজৰ
এটা কথা কৈছো, মুখ্যমন্ত্রী এহাতে সাপ হয়ে খুটিছে, এহাতে বেজ হয়ে জাৰিছে, এহাতে আসনি দিছে, আসনি দিয়ার পিছত পেঁয়াজৰ আজি তারিখত 80 টকা দাম হল, আজি তারিখত যোৱাকালি মই পেঁয়াজ কিনি আনিছো 1 কেজি পেঁয়াজ 80 টকা দাম হল, 10,000 টকাৰ যে চেক দিছিলে রাইজে ভাবিছেনে যে 10,000 টকা চেক দিওঁতে সবে কিছু আয়ো দেহি হিমন্ত বিশ্ব শর্মায় পূজায় পূজায় আহি আমাক সকলোকে 10,000 টকা চেক দিছে, দশমীৰ পিছদিনাখন এই পেঁয়াজৰ দাম 60ৰ পৰা যোৱাকালি 80 টকালৈ মানে উদ্ধগামী হল। টুলগেটত এতিয়া আপোনাৰ গোটেই ভাৰতবৰ্ষৰ ভিতৰত অসমত টুলগেটৰ দাম এতিয়া বৃদ্ধি কৰা হ'ব, এই কথা যদি ৰাইজে বুজি নাপায়, হিমন্ত বিশ্ব শর্মাৰ যদি এই মেৰপাকত ৰাইজ যদি ব্যস্ত হৈ যায়, তেতিয়া ভৱিষ্যত অসমৰ ভৱিষ্যত যে অন্ধকাৰ এই কথা হ'ব, কাৰণে মাত মাতিব পৰা অৱস্থালৈ নাথাকিব। এই হিটলাৰী কাৰ্যৰ প্ৰতি সকলো ৰাইজে সজোৰে মাত মাতিবৰ কাৰণে মই ৰাইজক আহ্বান জনাই পুনৰ মা লক্ষ্মী দেৱীৰ ওচৰত মানে প্ৰাৰ্থনা কৰিছোঁ যে অসমত এই মুখ্যমন্ত্ৰীজনে সদগতি দিয়ক, যাতে মদৰ ৰাজহৰ অপব্যৱহাৰ নকৰে, মা লক্ষ্মীয়ে যাতে তেওঁক কৃপা কৰে।